ডেয়াৰ ষ্টুডেণ্টছ এতিয়া মই পৰম প্ৰতিহৰণাংক অৰ্থাৎ এপচিলিউট ৰিফ্লেক্টিভ ইণ্ডেক্স কি হয় তাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছোঁ এতিয়া চোৱা ডেফিনেশ্যনটো চোৱাৰ আগতে এই ডায়েগ্ৰামটো চোৱা ধৰা এইটো প্ৰথম মাধ্যম কিবা এটা স্বচ্ছ মাধ্যম আৰু এইটো এটা বেলেগ মাধ্যম স্বচ্ছ মাধ্যম দুই নম্বৰ এইটো এক নম্বৰ স্বচ্ছ মাধ্যম ট্ৰেন্সপেৰেণ্ট মিডিয়াম এইটো দুই নম্বৰ ট্ৰান্সপেৰেণ্ট মিডিয়াম বা স্বচ্ছ মাধ্যম এইটো আপত্তিত ৰশ্মি এইটো প্ৰতিহৰিত ৰশ্মি এইটো হৈছে দুয়োখন মাধ্যমৰ সন্ধিস্থল এতিয়া প্ৰথম মাধ্যমত ধৰা প্ৰথম মাধ্যমটো যদি তোমাৰ ভেকুৱাম হয় মানে শূন্য মাধ্যম হয় কোনো মাধ্যম নহয় তাৰমানে ইয়াত কোনো মাধ্যমেই নাই ভেকুৱাম হয় ঠিক আছে তেতিয়াহ'লে তাত পোহৰৰ বেগটো কি হ'ব চি মানে চি মানে চি ইকুৱেল টু থ্ৰী ইন্টু টুৱেণ্টি টু পাৰ এইট মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে শূন্যত পোহৰৰ আটাইতকৈ বেছি বেগ হয় আৰু দ্বিতীয় মাধ্যমটো কিবা এটা স্বচ্ছ মাধ্যম ঠিক আছে ধৰা সেইটো চে গ্লাছ ৱাটাৰ কিবা এটা ল'লা তেতিয়াহ'লে এতিয়া চি বাই ভি যিটো ৰেচিঅ' পাবা অনুপাত পাবা শূন্যত পোহৰৰ বেগ আৰু কোনো এটা মাধ্যমত পোহৰৰ বেগৰ যিটো অনুপাত পাবা সেইটোৱেই হৈছে পৰম প্ৰতিসৰণাংক ঠিক আছে ইয়াত লিখিছোঁ শূন্যত পোহৰৰ বেগ আৰু কোনো মাধ্যমত পোহৰৰ বেগৰ অনুপাতকেই মাধ্যমটোৰ পৰম প্ৰতিসৰণ অংক বোলে গতিকে মাধ্যমৰ পৰম প্ৰতিহৰণ অংক মানে যাৰ সূত্ৰটো মনত ৰাখিলে হ'ল যে এন ইকেলটো চি বাই ভি বা এন ইকেলটো শূন্যত পোহৰৰ বেগ আৰু মাধ্যমত পোহৰৰ বেগ কি কৰিলোঁ চি ৱাই ভিটো ক্লাছ টেনত পাইছিলা অ'কে নেক্সট আহিছোঁ মই আপেক্ষিক প্ৰতিহৰণ অংক ইংৰাজীত কোৱা হয় ৰিলেটিভ ৰিফ্ৰেক্টিভ ইণ্ডেক্স এতিয়া প্ৰথমটোত কি আছিলে পৰম প্ৰতিহৰণ অংকত প্ৰথম মাধ্যমটো আছিলে শূন্য শূন্য মাধ্যম কিন্তু এইবাৰ কি কৰিছোঁ শূন্য মাধ্যম নহয় কোনোবা স্বচ্ছ মাধ্যম লৈছোঁ ঠিক আছে ধৰা ইয়াত পানী লৈছোঁ আৰু ইয়াত গ্লাছ লৈছোঁ বা ইয়াত গ্লাছ ইয়াত পানী মুঠতে দুটা মাধ্যম আছে ইয়াত শূন্য নাই ইয়াত যদি প্ৰথম মাধ্যমটো কিবা এটা স্বচ্ছ মাধ্যম হয় দ্বিতীয়টো কিবা এটা স্বচ্ছ মাধ্যম হয় ধৰা প্ৰথম মাধ্যমত পোহৰৰ বেগ ভি ৱান আৰু দ্বিতীয় মাধ্যমত পোহৰৰ বেগ ভি টু তেতিয়াহ'লে এই ভি ৱান বা ভিটোৰ যিটো অনুপাত বা ৰেচিঅ' হ'ব তাকে কি হ'ব কোৱা হ'ব প্ৰথম মাধ্যম সাপেক্ষে দ্বিতীয় মাধ্যমৰ আপেক্ষিক প্ৰতিহৰণ অংক বুলি কোৱা হয় গতিকে সূত্ৰটো হৈছে প্ৰথম মাধ্যমত পোহৰৰ বেগ ভি ওৱান ধৰা আৰু দ্বিতীয় মাধ্যমত পোহৰৰ বেগ ভিটোৰ অনুপাতকেই প্ৰথম মাধ্যম সাপেক্ষে দ্বিতীয় মাধ্যমৰ আপেক্ষিক প্ৰতিহৰণ অংক বোলে অৰ্থাৎ এন টু ওৱান ইকুৱেল টু ভি ওৱান বাই ভি টু মানে ওৱান টু হৈছে প্ৰথম মাধ্যম আৰু টু টো হৈছে দ্বিতীয় মাধ্যম ওৱানৰ পৰা টুত আহিছে তাৰমানে তোমালোকে কনফিউজ নহ'বা যে ওৱানটো আগত দিব লাগিব টুটো পিছত মানে যিটো মাধ্যম কাৰ মাধ্যমৰ ধৰা টুৰ কৈছোঁ নহয় টুৰ প্ৰতিসাধনা মানে কাৰ সাপেক্ষে ওৱান সাপেক্ষে ওৱানটো যদি পিছত লিখা থাকে মানে তাৰমানে বুজিবা যে ওৱানৰ পৰা টুত আহিছে টুটো যদি এট থাকিলেহেঁতেন টুৰ পৰা ওৱানত আহিছে ঠিক আছে সেইটো নেক্সট ইম্পৰ্টেণ্ট এইকেইটা একজাম মানে এক্সাম অৰিয়েণ্টেড নহয় এইখিনি কথা এইখিনি হৈছে তোমালোকে পিছত মই কিছুমান ডেৰাইভেশ্যন কৰিম তাত লাগিব বা নিউমৰিকেলত লাগিব কনচেপ্ট এটা মেথমেটিকেল ৰিলেশ্যন এটা মই দিব বিচাৰিছোঁ সেইটো হৈছে প্ৰতিসৰণাংক আৰু তৰংগ দৈৰ্ঘ্যৰ সম্পৰ্ক এইবিলাক কিতাপত এইবিলাক আলোচনা নকৰে জাষ্ট মই ইয়াত কনচেপ্টটো ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ তাৰ সম্পৰ্ক প্ৰতিসৰণাংক মানে এন আৰু তৰংগ দৈৰ্ঘ লেমডৰ সম্পৰ্ক আচ্ছা এতিয়া চোৱা যেতিয়া পোহৰ এটা মাধ্যমৰ পৰা আন এটা মাধ্যমলৈ যায় তেতিয়া কি বস্তু একে থাকে কম্পনাংক একে থাকে এইটো বিৰাট ইম্পৰ্টেণ্ট কথা দেই মনত ৰাখিবা নিউটো তুমি যি মাধ্যমেই নলোৱা কিয় এটা পোহৰ দহটা মাধ্যমৰ মাজেৰেও যাব পাৰে স্বচ্ছ মাধ্যমৰ মাজেৰে কিন্তু এটা বস্তু একে থাকিব সেইটো হৈছে কম্পনাংক কিন্তু তৰংগ দৈৰ্ঘ্য পৰিৱৰ্তন হয় এতিয়া চোৱা এন ইকুৱেল টু পৰম প্ৰতিহাৰণ অংকক আমি কেনেকৈ লিখিব বিচাৰিছোঁ এনে জানাই তোমালোকে এন ইউকুৱেলটো চিভাই ভি কিন্তু এইটো আছিলে বেগৰ টাৰ্মত ঠিক আছে কিন্তু এইবাৰ আমি তৰংগ দৈৰ্ঘ্যৰ টাৰ্ম মানে লেমডাত লিখিম এন ই ভি সি ইকল তোমালোকে জানা লেমডা ভি নহয় জানো লেমডাৰ জেগাত কি লিখিস লেমডাৰ ভেকুৱাম ভেকুৱাম মানে এ চি ভেকুৱাম মানে শূন্য ঠিক আছে ইয়াত ভালকৈ চালে ভালকে এ চি লিখিছোঁ আৰু ইনটু নিউ পহৰে কি কৰিছে করেছে এইট মাধ্যমের কিমান লেমডা নিউ ভেকুৱাম নিউ আৰু ইয়াত ভি জুকল লেমদা ধৰা মিডিয়াম কিবা এটা মিডিয়াম হয় নহয় ইনটো নিউ এটা বস্তু একে ৰাখিছোঁ নিউটো ইয়াতো একে ইয়াতো একে কিন্তু লেমদাটো ভেকুৱাম লিখিছোঁ ইয়াত মিডিয়াম লিখিছোঁ গতিকে সূত্ৰটো ক'ৰ পৰা আহিছে চিজিকেলো লেমদা নিওঁ মানে ভিজিকেলো লেমদানিও সূত্ৰৰ পৰা আহিছে আৰু ইয়াতো ভিজিকেলো লেমদা নিওঁ কেৱল মিডিয়াম লিখিছোঁ মিডিয়ামানে মাধ্যম গতিকে নিউ নিউ কেঞ্চেল কাৰণ একে দুটা মাধ্যমত ভেকু লেমদা ভেকুৱাম বাই লেমদা মিডিয়াম এইটো এটা সূত্ৰ টাইপৰ হৈ গ'ল নেক্সট হোৱা এতিয়া আপেক্ষিক প্ৰতিহৰণ অংকৰ কনচেপ্টটো আহিছোঁ এন টু ওৱান ইজিকেল টু কি ভি ওৱান বাই ভি টু এতিয়া ভি ইজিকেল টু লেমদা নিউ যিহেতু এক নম্বৰ মাধ্যমত তৰংগদৰ্ঘ কিমান হ'ব লেমডা ওৱান কিন্তু কম্পনাংক নিউৱে লিখিম দুয়োটাতে আৰু ইয়াত দুই নম্বৰ মাধ্যমত ভেলচিটিটো কিমান হ'ব লেমডা টু ইন টু নিউ দুয়োটাতে কম্পনাংক একে এটাত লেমডা ওৱান তৰংগদৰ্শ আনটোত দুই নম্বৰ মাধ্যমত লেমদা টু নিউ নিউ কেঞ্চেল লেমদা ওৱান বাই লেমদা টু তাৰমানে এনেকৈ লিখিব পাৰি আৰু এটা টাৰ্মত লিখিব পাৰি এন টু ওৱান ইজিকেল টু ভি ওৱান বাই ভি টু একে বস্তুকে এইটো আমি এনেকৈ লিখিব পাৰোঁ চি বাই ভি ওৱান এই ভি ৱানটো এনেকৈ ৰিচিভ লোকেল হৈ যাব ওপৰত ভি ৱান হৈ যাব চি চি কেঞ্চেল হৈ যাব ভি টুটোক কেনেকৈ লিখিব পাৰোঁ চি বাই ভি টু আল্টিমেটলি ৰিচিভ লোকেল কৰি দিলে এইখিনিয়ে পাবা কিন্তু চি বাই ভি টো মানে কি চি বাই ভি মানে কি এন এতিয়া কাৰ লিখিছোঁ টুত লিখিছোঁ নহয় এন টু লিখিম মানে দুই নম্বৰ মাধ্যমৰ এইটোক কোৱা হয় পৰম প্ৰতিহাৰণ অংক দেই তাৰমানে যেতিয়া ইয়াত একো নাথাকে টু কেৱল টু থাকে এনে লিখি আছিলে টু ওৱান বা ওৱান টু এনেকৈ লিখা যায় নহয় যেতিয়া কেৱল এটা সংখ্যা লিখিম তাৰমানে ইয়াত কি আছে ভেকুৱামৰ পৰা আহিছে প্ৰথম মাধ্যমটো ডেফিনেটলি ইয়াত ভেকুৱাম হ'ব শূন্য মাধ্যম হ'ব গতিকে চি বাই ভি টু মানে এন এন মানে ইয়াত যিটো দুই নম্বৰ মাধ্যম কৈছে কিনে দুই নম্বৰ মাধ্যমৰ পৰম প্ৰতিহাৰণ অংক ঠিক সেইদৰে চি বাই ভি ওৱান মানে এক নম্বৰ মাধ্যমৰ পৰম প্ৰতিহাৰণ অংক গতিকে এন টু ওৱানক আমি কি লিখিব পাৰোঁ এন টু বাই এন ওয়ান লিখবো এন টু ওনক লেমডা ওয়ান বাই লা টু লিখে মানে তরঙ্গ দর্ঘ্য হলে লেমদা ওয়ান বেমদা টু হয় আৰু এন টু ওয়ান হলে এন টু বাই এন এন ওয়ান হয় এই দুটো কিন্তু পৰম প্রতিহারণ অঙ্ক এই কিন্তু আপেক্ষিক প্রতিহারণ অঙ্ক ঠিক আছে এইবার এই বস্তু কিতাবত নাই বাট লাগে প্রিন্সিপল অফ রিভার্সিবিলিটি মানে রিভার্সবিলিটি মানে যেটা ওলতাকে ঘূৰি আহে এটা উদাহৰণ দিয়েছি এই সূত্র লাগিব বা ভালকে কিতাবত নাই বাট বিৰাট ইম্পর্টেন্ট এই ঠিক আছে ধর এই মাধ্যম ওয়ান স্বচ্ছ মাধ্যম এই মাধ্যমটা দ্বিতীয় স্বচ্ছ মাধ্যম এতিয়া পোহৰৰ এইটো আপত্তিত ৰশ্মি এইটো আপতনকণ এইডাল অভিলম্ব আৰু এইটো হৈছে প্ৰতিহৰিত ৰশ্মি এতিয়া কি হৈছে প্ৰতিহলিত ৰশ্মি এনেকৈ আহিলে এতিয়া আমি যদি নব্বৈ ডিগ্ৰীকৈ এখন সমতল দাপন থৈ দিওঁ এইখন সমতল দাপন তেতিয়া কি হ'ব যিটো পথেৰে ঘূৰি মানে আহিছিলে ৰশ্মিডাল সেইটো পথেৰে আকৌ ঘূৰি গুচি যাব উভতি যাব মানে এনেকৈ গুচি যাব এনেকৈ আহিছিল আকৌ খুন্দা খাই পিনে যিটো পথেৰে আহিছিলে সেইটো পথেৰে ঘূৰি যায় এইটো হৈছে প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটি মানে ৰিভাৰ্চ হয় সেইটো পথেৰে ঠিক আছে এতিয়া চোৱা প্ৰথম মাধ্যম সাপেক্ষে দ্বিতীয় মাধ্যমৰ সাপেক্ষিক প্ৰতিহৰণ অংক হ'লে কি হ'ব যেতিয়া প্ৰথম মাধ্যম মানে মাধ্যম ওৱানৰ পৰা মাধ্যম টুত আহিব তেতিয়া কি হ'ব চেনেলৰ সূত্ৰ মতে এন টু ওৱান মানে চাইন আই আপতনকণৰ ছাইন ডিভাইডেড বাই প্ৰতিহৰণ কণৰ ছাইন আকৌ যেতিয়া ঘূৰি যাব তেতিয়া কিন্তু এইটোৱে আপতনকণৰ কাম কৰিব যিটো আগতে প্ৰতিসৰণ কণ আছিল মানে আৰটো এইবাৰ আপতনকণ ঘূৰি যাওঁতে আৰু আইটো এইবাৰ প্ৰতিসৰণকণ গতিকে দুই নম্বৰ সাপ কি দুই নম্বৰ মাধ্যম সাপেক্ষে এক নম্বৰৰ প্ৰতিহৰণ উল্টাকৈ লিখিছোঁ এইবাৰ চোৱা আগতে প্ৰথম এক নম্বৰৰ পৰা দুই নম্বৰ গৈছিল এইবাৰ দুই নম্বৰৰ পৰা এক নম্বৰত গৈছে এইবাৰ কিন্তু আপতনকৰণ কিমান হৈ গ'ল আইৰ জেগাত আৰ আৰু আৰৰ ঠাইত মানে প্ৰতিহৰণকৰণ কি হৈ গ'ল এইবাৰ আই হৈ গ'ল ঘূৰি যাওঁতে এতিয়া এই দুটা যদি মাল্টিপ্লাই কৰি দিওঁশ্যন ওৱানৰ টু এন টু ওৱান ইন টু এন ওৱান টু কৰিলে কি পাবা চাইনাই চাইনাই কেনচেল চাইনাৰ ল' আৰু হৰ কেনচেল হৈ যাব আল্টিমেটলি ওৱান পাবা গতিকে এন টু ওৱান ইকুৱেল টু কি লিখিব পৰা ওৱান বাই টু ওৱান এইটো সূত্ৰ মনত ৰাখিবা যে এন টু ওৱান ইকুৱেল টু কি লিখিব পৰা ওৱান বাই মানে ওৱান টু আগত টু টু পিছত লিখিব পাৰা বা এন ওৱান টু ইকুৱেল টু ওৱান বাই এন টু ওৱান লিখিব পৰা এইটোৱেই হৈছে প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটি অফ লাইটৰ সূত্ৰটো জাষ্ট জানিলেই হ'ল আৰু ইয়াৰ বিষয়ে বেছি নালাগে নেক্সট ইয়াত লিখিছোঁ দুটা মাধ্যম যদি কেইবাটাও মাধ্যম হয় তেতিয়া কি হ'ব পাৰে সেইটো কথাও মই কৈ দিওঁ এতিয়া চোৱা যদি কেইবাটাও মাধ্যমে চোৱা এতিয়া ধৰক এইটো বায়ুৰ মাধ্যম এইটো পানীৰ মাধ্যম এইটো কাছ আৰু এইটো বায়ু আকৌ বায়ুত আহিছে এতিয়া চোৱা যেতিয়া বায়ুৰ পৰা পানীত আহে তেতিয়াহ'লে প্ৰতিহৰণাংক কিমান হ'ব মানে এয়াৰ টু ৱাটাৰ এয়াৰ টু ৱাটাৰ আহিলে চেনেলৰ সূত্ৰমতে ইয়াত আপত্তনকণ কিমান চাইন আই হ'ব ঠিক সেই এতিয়া ইয়াত কিমান হৈছে প্ৰতিহৰণকণ আৰ ওৱান চাইন আৰ ওৱান আকৌ এইবাৰ পানী পানীৰ পৰা ক'ত গৈছে গ্লাছ গতিকে এতিয়া চোৱা পানীৰ পৰা ক'ত গৈছে গ্লাছত গৈছে গতিকে গ্লাছ সাপেক্ষে মানে পানীৰ পৰা গ্লাছত গৈছে গতিকে পানী সাপেক্ষে গ্লাছৰ প্ৰতিহৰণকৈ কিমান হ'ব আপটনকণ কিমান হ'ব এইটো যদি চাইন এইটো এইডাল ধৰা অভিলম্ব এইডালো অভিলম্ব দুডালে সমান্তৰাল হৈ আছে গতিকে এইটো যদি আৰৱান হয় এইটো আৰৱানেই হ'ব গতিকে চাইন আৰ ওৱান এইটো আপতনকণটো চাইন আই চৰি আৰ ওৱান গতিকে চাইন আৰ ওৱান আৰু এই ইয়াত কি লিখিছোঁ আৰ টু মই তোমালোকে দেখা পোৱা নাই এইটো আৰ ওৱান চৰি এইটো আৰ টু এইটো আৰ ওৱান এইটো প্ৰতিহৰণকণ তাৰমানে পানীৰ পৰা যেতিয়া কাছত যায় এইটো আপতন কণ এইটো প্ৰতিশোধৰণ কণ গতিকে ছাইন আৰ ওৱান ডিভাইডেড বাই চাইন আৰ টু আকৌ কাছৰ পৰা বাইত গুচি গৈছে ঠিক আছে এইবাৰ কাছ মানে কাছৰ পৰা বাইত গৈছে মানে কাছৰ পৰা মানে গ্লাছৰ পৰা এয়াৰত গৈছে গতিকে এইবাৰ কিন্তু আপতন কণ কিমান হ'ব এইটো যদি আৰ টু হয় অভিলম্ব চোৱা এইডাল আৰু এইডাল অভিলম্ববিলাক গোটেই এইডাল ইডাল ইডাল গোটেইকেইটা সমান্তৰাল গতিকে এইটো আৰ টো হ'লে এইটো আৰ টো হ'ব ইয়াত ছবিটো মোৰ ক্লিয়াৰ হোৱা নাই তোমালোকে জাষ্ট মই কৈ আছোঁ লিখি ল'বা তোমালোকে আৰ টু এইটো আৰ টু গতিকে এইবাৰ যিহেতু কাছৰ পৰা এইডাল আপত্তিত ৰশ্মি কাছৰ পৰা গৈছে আৰু এইটো ওলাই গৈছে বায়ুত গতিকে এইটো প্ৰতিশোধিত ৰশ্মি গতিকে চাইন আৰ টু ডিভাইডেড বাই কি হ'ব চাইন আই আকৌ এইটো আয়ে লিখিছোঁ কিয় জানানে এইডাল ৰশ্মি আৰু এইডাল ৰশ্মি তোমালোকে পাছত মই প্ৰেক্টিকেলি দেখুৱাই দিম এই দুডাল সমান্তৰাল হয় আৰু এইটো কহে আপত মানে আপতন কণ এইটোক কহে নিৰ্গত কণ দুয়োটাই সমান হয় পাছত মই দেখুৱাই দিম জাষ্ট এইকেইটা মাল্টিপ্লাই কৰিলে কি পাবা এন ডব্লিউ এ এন জি এ আৰু এন এ জি পতন কৰিলে কি পাবা এইকেইটা গোটেইকেইটা মাল্টিপ্লাই কৰি দিয়া কৰিলে ওৱান পাবা গতিকে এনেকৈ লিখিব পাৰা এন জি ডব্লিউ ইকুৱেল টু ওৱান বাই এইকেইটা তলত লিখি দিয়া আৰু এই যিটো এন এ জিটো আছে তোমালোকে এন এ ওৱান বাই এন এ জিটো কি লিখিব পাৰা মানে অলৰেডি মই কৈছোঁ প্ৰিন্সিপল অফ ৰিভাৰ্চিবিলিটি অফ লাইটত এন জি এ লিখিব পাৰা মানে এন জি এ ইকেল টু কি ওৱান বাই এন এ জি গতিকে এইটো সূত্ৰ এনেকৈ লিখিব পাৰিম যে এন জি এ ইকুৱেল টু এই সূত্ৰটো খালী মনত ৰাখিবা যে এন জি এ ইকুৱেলটো কি হয় এন জি এ ডিভাইডেড বাই এন অমেগা চৰি এন ডব্লিউ এ মানে এইটো পৰম প্ৰতিহাৰণ অংক এইটোও পৰম প্ৰতিহাৰ অংকৰ নিচিনা হৈ গ'ল ঠিক আছে বায়ু লিখিছোঁ আৰু যিয়ে নহওক তোমালোকে মনত ৰাখিবা যে এন জি এ হ'লে কি হয় এন জি এ ডিভাইডেড বাই এন ডব্লিউ এ হয় জাষ্ট এইখিনি মানে তোমালোকে লিখিব পাৰি বুলি মনত ৰাখিবা ঠিক আছে সেইখিনি প্ৰেক্টিচ কৰিলে হ'ল মই আজি ইয়াতে ৰাখিছোঁ নেক্সট ক্লাছত মই পূৰ্ণ অভ্যন্তৰীণ প্ৰতিফলনৰ বিষয়ে আলোচনা কৰিম ঠিক আছে এতিয়া ইয়াতে ৰাখিছোঁ